হৈছে আৰু ইয়াতে দিৱস দাগ ৰখা হব আৰু ইয়াতে অনুৰাগীসকলে সকলোৱে সুশ্ৰূষ্য নাৰে নাৰে তেওঁৰ যি নশ্বদে সেই নশ্ব দিয়ে আগুৱাই লৈ আহিছে আৰু ক'ব লাগিব বাঁহীৰ যি মায়াৰ জাল সৃষ্টি কৰিছিল সেই মায়া জাল অন্তিমত তেওঁ শিষ্যম্পদৰে তেওঁক সেই বাঁহীৰ সুৰেৰে তেওঁক আগুৱাই লৈ আহিছে তেওঁ শেষ শ্ৰদ্ধাঞ্জলিত থানলৈ আৰু অম্বিকাগিৰ অৱস্থিত যি তেওঁ জংঘৰৰ যি বাকৰি আছে সেই বাকৰিত তেওঁ নশ্বৰ দেহ লৈ অহা হৈছে দেয় প্রায় দুই বাজিলজালে নষ্ট রখা হব অনুরাগীর কারণে সকল লোক সকল শ্রদ্ধাঞ্জলি জ্ঞাপন করবো আর এই মধ্যে বিশ্ব অম্বিতা নগরের যত নেকি বিশিষ্ট বাহিনীর শর্মা একবার লোকের শ্রদ্ধাঞ্জলি জ্ঞাপন নিকা আটষট্টি সনের তেইশ আগস্ট নলবরীর পানিগত জন্ম লাভ করা বাসি উনিশশো চৌরাশি সনত উত্তীর্ণ হয়ে কমার্স কলেজত কমার্স বাণিজ্যৰ দিশ লাভ কৰিছিল আৰু পৰৱৰ্তী সময়ত তেওঁ ৰবীন্দ্ৰ ভাৰতী কলকাতা ৰবীন্দ্ৰ ভাৰতী বিশ্ববিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিছিল আৰু তিনি বছৰ সংগীতৰ স্নাতৰ সন্মান লাভ কৰিছিল আৰু দীৰ্ঘদিন ধৰি তেওঁ আহ যি যক্ষিতৰ ৰোগত আক্ৰান্ত হৈ আছিল তাই তিনি বছৰৰ অধিক সময় তেওঁ আক্ৰান্ত হৈছিল আৰু যোৱাকালি পুৱা প্ৰায় ছয় বাজি পঞ্চ মিনিটত এই দুখবৰটো আহিছিল য'ত নেকি সমগ্ৰ অসমবাসীয়ে জুবিনদাৰ মৃত্যুৰ যি হোকে বিভন কৰি থকাৰ সময়তে অন্য এটা দুখবৰ অসমবাসীলৈকে অসমীয়া সাংস্কৃতিক জগতলৈকে বুলি ক'ব লাগিব আৰু এনেদৰে এতিয়া দীপক শৰ্মাৰ যি আশ্বাস আহিল যি বাকৰি আছে সেই বাকৰিত লৈ অহা হৈছে আৰু মই বিশ্ব পোনপটীয়াকৈ এফালে তেওঁৰ নষ্টৰ দেশ কঠোৰত ৰখাৰ ব্যৱস্থা কৰাইছে আৰু ফালে তেওঁ বিশ্য়সকলে বাহিৰ মূলচনা তুলিছে তেওঁক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা আৰু যি